উদ্বেগজনক হাৰত ৰাজ্যত সংক্ৰমিত হৈছে কোভিড-19। কঠোৰ ৰাজ্য চৰকাৰৰ লগতে জিলা প্ৰশাসনো ঘৰৰ পৰা ওলাই যাওঁতে সাৱধান হওক, মাস্ক পৰিধান নকৰিলে ধৰিব লাগিব জৰিমনা। এয়া মহানগৰী এবিচি পইণ্টৰ দৃশ্য। ভঙাগড় আৰক্ষীয়ে মাস্ক নিপিন্ধাসকলৰ বিৰুদ্ধে চলাইছে এনেদৰে অভিযান। বিভিন্ন অজুহাত দেখুৱাই যিসকল লোকে মাস্ক পৰিধান কৰা নাই সেইসকলৰ পৰা জৰিমনা লৈছে। বিভিন্ন অজুহাত দেখুৱাই যিসকল লোকে মাস্ক পৰিধান কৰা নাই সেইসকলৰ পৰা জৰিমনা বিহিছে ভঙাগড় আৰক্ষীয়ে। কৰোণা মহামাৰী বৃদ্ধি পাইছে, কৰোণা মহামাৰীৰ পৰা প্ৰতিৰোধ পাবৰ কাৰণে যাতে সকলোৱে মাস্ক পিন্ধে আৰু চেনিটাইজাৰ লৈ চেনিটাইজাৰ লগত ৰাখে যেন। আৰক্ষীৰ লগতো বাক বিতণ্ডা কৰা দেখা গ'ল কিছু লোকক। সামাজিক মাধ্যমৰ জৰিয়তেও কোপ উজাৰিলে সেইসকল ব্যক্তিয়ে। মই এৱেৰ নাছিলোঁ যে মাস্ক নিপিন্ধিলে যে ফাইন, সেইটো মই জানো। ফাইন লগাওক বা নলগাওক সেইটো আমাৰ ডিউটি হয়, মাস্ক পিন্ধাওক। বাট বাইক এখন চিংগেল মানুহ এজনে চলাই থাকিলে, চিংগেল চলাই আছিলোঁ, হেলমেট পিন্ধি আছিলোঁ, তেতিয়া বাইক যে মাস্ক পিন্ধিব লাগে সেইটো মই মানে এৱেৰ নাছিলোঁ। কাৰণ মই যেতিয়া বাহিৰত হেলমেটটো খোলোঁ তেতিয়া মই মাস্কটো পিন্ধোঁ। জাষ্ট মই ইয়াতে চিটুৱেশ্যনটো চাবৰ কাৰণে ৰখিছিলোঁ যে কি হৈ আছে, তাৰপিছতে মোক ফাইন লগাই দিছে। সেইটো কাৰণে মই অকণমান মানে হেপি নহয়। মানে এইটো কালি ৰেলী কৰি আছিলে, ফাংচন হৈ আছে, মানুহে ঘূৰি আছে, বজাৰ মাৰ্কেটত ঘূৰি আছে, আজি ৰাতি শুই উঠাৰ পিছত যদি এনেকুৱা এটা ৰুল হয়, গতিকে এইটো এটা হেৰেচমেণ্ট নহয় নে? এতিয়া হেৰেচমেণ্ট, ইটছ লাইক এ হেৰেচমেণ্ট। এয়া ওদালগুৰিৰ দৃশ্য। কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি ওদালগুৰি আৰক্ষীয়ে মাস্ক পৰিধান নকৰা লোকসকলৰ বিৰুদ্ধে চলাইছে এনেদৰে অভিযান। অভিযানত বৰ্তমানলৈ 20,000ৰো অধিক টকা আদায় লৈছে আৰক্ষীয়ে। আজি এইটো ওদালগুৰি টাউনত যিবিলাকে মাস্ক ব্যৱহাৰ কৰা নাই তেখেতসকলৰ ওপৰত আমি এটা অভিযান চলাইছিলোঁ। সেইখিনিলৈ আমি সজাগতা কৰিবৰ কাৰণে মাইক দি প্ৰচাৰ চলাই আছিলোঁ। আজি অভিযান চলাই আমি এতিয়ালৈকে 20,000 ফাইন কাটিছোঁ আৰু আমাৰ প্ৰচেছটো কণ্টিনিউ চলি আছে আৰু চলি থাকিব। একে দৃশ্য দেখা গ'ল মৰিগাঁওতো। মাস্ক পৰিধান নকৰা লোকক জৰিমনা বিহিছে প্ৰশাসনে। গোৱালপাৰাতো কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কঠোৰ হৈছে জিলা প্ৰশাসন। আৰক্ষীয়ে মাস্ক নিপিন্ধা লোকসকলক জৰিমনা বিহাৰ লগতে পদপথৰ কাষত থকা ফল মূলৰ দোকানসমূহো উঠাই দিয়ে। কিন্তু তাৰ পাছতো সচেতন হোৱা নাই গোৱালপাৰাবাসী। একাংশই মাস্ক নিপিন্ধাকৈ এনেদৰে ওলাই আহিল বজাৰলৈ। শেহতীয়াকৈ ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলযোগে মাস্ক পৰিধান নকৰিলে 1,000 টকাৰ জৰিমনা বিহাৰ কথা উল্লেখ কৰিছিল। আৰু তাৰ পিছতেই এতিয়া এনেদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে মাস্ক নিপিন্ধাসকলৰ বিৰুদ্ধে আৰক্ষীয়ে চলাইছে এনেদৰে অভিযান। ব্যুৰ' ৰিপৰ্ট, আছাম টকছ।